খাও জুবিনে দোকানত মই আপেল কিনিবৰ কাৰণে গৈছিলো। সো ফ্ৰেণ্ডছ, আজি যিহেতু মাঘৰ বিহুৰ উৰুকা হয়, আজি অকণমান বাহিৰ ওলাই আহিছোঁ। ভাবিছোঁ গণেশগুৰিত মানে মেজি ঘৰ বনাই আছে, আৰু লগতে মানে কি হ'ল মাছৰ বজাৰ মই হ'বলৈ চেষ্টা কৰিম। আৰু ক'ত ক'ত যাওঁ গোটেইখিনি মই কভাৰ কৰি দেখুৱাবলৈ চেষ্টা কৰিম। এতিয়া তামাম কুকুৰ দৌৰি আছে। এতিয়া মই এটা পাহাৰীয়া ৰাস্তাত মই অকণমান আহিছোঁ, অকণমান জাষ্ট এটা চাবৰ কাৰণে আহিছিলোঁ, ওপৰত লগাইছে। চ' এতিয়া মই যাওঁ, গৈ পেলাই মই ব্লগটো ষ্টাৰ্ট কৰোঁ। চ' ব্লগ মাঘৰ বিহু আহিল, মইনা মাঘৰ বিহু আহিল, মেজিৰ জুয়ো জ্বলিল, মইনা মেজিৰ জুয়ো জ্বলিল, মাঘৰ বিহু আহিল, মইনা মাঘৰ বিহু আহিল, মেজিৰ জুয়ো জ্বলিল, মইনা মেজিৰ জুয়ো জ্বলিল, অসমীয়াৰ মন প্ৰাণ ৰঙে ৰসে ভৰিল, মইনা ৰঙে ৰসে ভৰিল, অসমীয়াৰ মন। সো ফ্ৰেণ্ডছ, এতিয়া মই আপোনাক দেখুৱাম গণেশগুৰি পিঠা লাড়ুৰ বজাৰ কেনেকুৱা বহিছে। বলক চ অকণমান চাই লওঁ আমি। এতিয়া আপোনালোকে চাই যাওক গণেশগুৰি বিহু বজাৰখন কেনেকৈ বহিছে। গোটেই ফুটপাথে চাইডে চাইডে বহিছে পিঠা লাড়ু, আৰু যে কি কি বহিছে, চুঙা পিঠাও আছে, চাউল, সান্দহগুড়ি সকলোখিনি আছে, একো নোপোৱা বাকী নাই। মানে ক'ব গ'লে গোটেইখিনি বজাৰে ইয়াত পাই যায়। চ' যি নহওক গণেশগুৰি বজাৰ দেখুৱাই থাকোঁতে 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 যি নহওক কিয় এতিয়া আহি উপস্থিত হ'লোঁহি অমৰদাৰ ওচৰত। অমৰদাৰ আছিলে গণেশগুৰিতে আৰু যোৱাকালি তেজপুৰৰ পৰা আহি পাইছে। এতিয়া আমি লগ হৈ প্ৰথমতে আমি খাইছোঁ, মানে ঠুচিছোঁ। আমি দুজনে লগ হৈয়ে পোনপ্ৰথমে আমি লাগিছোঁ খোৱাত। প্ৰথমে আমি লৈছোঁ পেট পূজা কৰাত। এতিয়া পুৰি, চব্জি, চিঙৰা, মিঠাই, চাহ, তামাম আমি দুয়োটাই খাম। খাই পেলাই এঠাইত যাম, মানে অমৰদাৰ কিবা এটা জেগাত যাব। চ' ময়ো যাম পিছে পিছে। চ' আপোনালোকে প্লিজ ভিডিঅ'টো শেষলৈ চাই থাকিব। মই তাতে এনেও নাখা, ঢালি দিম নেকি, ঢালি দিম। কেনেকুৱা কম্বিনেশ্যনে, কেনেকুৱা চিংৰা চাটনিৰ লগত? চ' ফ্ৰেণ্ডছ, আজি আকৌ আহিছোঁ জুবিন গাৰ্গৰ দোকানলৈ। মানে মই নহয়, অমৰদা আহিছে। অমৰদা নতুনকৈ ভিডিঅ' বনাব জুবিন গাৰ্গৰ দোকানত। চাব বোলে, কিন্তু ভিডিঅ' বনাব। যদি মোৰ আপোনালোকে জুবিন গাৰ্গৰ ভিডিঅ'টো চোৱা নাই, ডিছক্ৰিপশ্যনৰ লিংকটো থাকিব, আপোনালোকে আকৌ এবাৰ চেক কৰি চাব। চ' এতিয়া বলক না জুবিন গাৰ্গৰ দোকানলৈ। বিহু বুলি আকৌ মানে মই অকণমান আপেল কিনিব আছে আৰু বিহু বুলি আপেল কিনে। জুবিনৰ দোকানত মই আপেল কিনিবৰ কাৰণে গৈছিলোঁ, কিন্তু মানে আজি আপেল নাই। পিঠা লাড়ু দৈ এইবিলাকে মানে ভৰপূৰ হয়। চ' নাপালোঁ মই, এই ব্যক্তিজনে ব্লক কৰিল অকণমান। চ' এতিয়া ঘৰলৈ যাওঁ। চ' ভিডিঅ'টো কেনেকুৱা পাইছে আপোনালোকে জনাব, যদি ভাল পাইছে কি কৰিব, অমৰনেতা চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। নাই নকৰিব, মোৰ চেনেলটো লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু প্লিজ ছাবস্ক্ৰাইব কৰিব, নাপাহৰিব। লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব চেনেল ACNL। চ' আজিলৈ বাই বাই, বাই বাই, চি ইউ। ভোগালীৰ শুভেচ্ছা থাকিল সকলো, ধন্যবাদ, বাই বাই। মই এতিয়া আপেল কিনিব যাওঁ, ব'লা বেলতলা বজাৰত যাওঁ, কমতে পাম। ক'তো হস্পিটেল যাব, যা যা, বাই বাই, টাটা, বাই বাই। ক'ত গ'লা, মানুহটো ঘৰত ৰৈ দিওঁ, বাই বাই, যা বিহুৰ শুভেচ্ছা যা, যা বাই বাই, যা বাই বাই। ফাইনেলি পাই গ'লোঁ আপেল আঙুৰ, তিন তিন তিন